আমার নেতৃত্বই, দলীয় নেতৃত্বই ইতিমধ্যে আমার মিত্র দলক 3খন আসন এৰি দিয়া হৈছে আৰু অসম গণ পৰিষদক বৰপেটা আৰু ধুবুৰী আৰু ইউ পি পি এলক কোকৰাঝাৰ আসনখন এৰি দিয়া হৈছে। আৰু এটা মিত্ৰতাৰ নিয়ম, মিত্ৰতাত আমি যিহেতু ইমান দিন ইলেকশ্যন খেলি আছোঁ, গতিকে ইলেকশ্যন চিট এৰি দিয়াৰ লগে লগে কেতিয়াবা কোনোবা কৰ্মীৰ অলপ মনত দুখ থকাটো স্বাভাৱিক। আৰু এইবাৰ যিহেতু বৰপেটা আসনখন এনেকুৱা পৰ্যায়ত আছিল যে ভাৰতীয় জনতা পাৰ্টীয়ে হওক বা অসম গণ পৰিষদ হওক, যোনেই কেণ্ডিডেট হয় সিয়ে জিকিব। গতিকে ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মীসকলৰ মাজত অকণমানটো যে ভাৰতীয় জনতা পাৰ্টী হ'লেও জিকিব পাৰিলোহেঁতেন এনেকুৱা ধৰণৰ মনৰ এটা কথা থাকে, সেইটো লৈ কোনোবাই কিবা ক'ব পাৰে। কিন্তু যিহেতু মিত্ৰতাৰ এটা ধৰ্ম আছে, মিত্ৰতাততো লগৰজনক সমান মৰ্যাদা দিব লাগিব, আৰু সমান মৰ্যাদা দিব লাগিলে তেনেকুৱা ধৰণৰ আসন ভাগ বতৰা কৰিব লাগিব, আৰু সেইটোৱে আমাৰ আৰু নেতৃত্ব এইবিলাকত সিদ্ধান্ত লয়। কথাটো হ'ল যে বিভিন্নজনে বিভিন্ন ধৰণে ভাত দিব। ৰাষ্ট্ৰীয় নেতৃত্ব, ৰাজ্যিক নেতৃত্ব, ৰাষ্ট্ৰ আৰু ৰাজ্যৰ কথা ভাবিব। আজিৰ তাৰিখত ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰ দলৰ লক্ষ্য হ'ল যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে 11.5খন আসন আমি জিকি আছোঁ, ইয়াক কেনেকৈ 12 কৰিব পাৰি, 13 কৰিব পাৰি, 14 কৰিব পাৰি, তাৰ কাৰণে চেষ্টা। আৰু অসমৰ যি জনগাঁথনি, এই জনগাঁথনিত আজিৰ তাৰিখত খিলঞ্জীয়া অসমীয়া মানুহে যদি 12খন 13খন 14খন জিকিব পাৰে, সেয়া ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বতে জিকিব পাৰে। আৰু সেয়াই কাৰণে মিত্ৰ দলৰ মাজত আমি সুন্দৰ বাতাৱৰণেৰে তেনেকৈ ইলেকশ্যন খেলিছোঁ। আৰু প্ৰয়োজন সাপেক্ষে প্ৰত্যেকজন নেতাই বুজি পায় যে আজিৰ প্ৰয়োজন যদি ফণীভূষণ চৌধুৰীৰ হয়, অগপ দলে ফণীভূষণ চৌধুৰীক আগবঢ়াই দিব। যদি অগপ দলে ভাবে যে নহয় ফণীভূষণ চৌধুৰী নহয়, বেলেগ এজনক দিবলৈ হয়, তেতিয়া তেওঁলোকে দিব। আৰু তেখেতসকলক আমি যেতিয়া প্ৰাৰ্থিত্বটো এৰি দিছোঁ, তেতিয়াহ'লে তেখেতসকলে সিদ্ধান্ত ল'ব। কিন্তু নিশ্চয়কৈ মিত্ৰ দলৰ মাজতো বা মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে এই বিষয়ে আলোচনা কৰিব। কিন্তু মই ভাবোঁ যে ফণীভূষণ চৌধুৰী এজন অত্যন্ত অভিজ্ঞ ৰাজনীতিবিদ, আৰু তেখেতৰ দীঘলীয়া 40 বছৰৰ ৰাজনৈতিক ইতিহাস আৰু সদায় জিকি থকাৰ ইতিহাস, আমি সকলোৱে তেখেতৰ পৰা শিকিবলগীয়া আছে। এজন সহজ সৰল মানুহ, সুন্দৰভাৱে সকলোৰে লগত মিলিজুলি থাকে, মানে যিমানেই মানে ঢৌ নাহক কিয় তেওঁ সদায় জিকি যায়। এই ধৰণৰ এজন ৰাজনীতিক যেতিয়া বৰপেটাৰ দৰে লোকসভাৰ সাংসদৰ প্ৰাৰ্থী হ'ব, আমি সকলোৱে এটা উৎসাহ পাম। আৰু মই ভাবোঁ যে তেখেত অত্যন্ত উপযুক্ত প্ৰাৰ্থী, আৰু তেখেতেই আটাইতকৈ বেছি ভোটত জিকিব পৰা প্ৰাৰ্থী। গতিকে আমাৰ জিকাটোতো সকলোৱে জিকিব, কিন্তু এনেকুৱা এজন প্ৰাৰ্থী পালে জিকাৰ আনন্দ বেলেগ হয় যে বহুত বেছি ভোটত জিকিব পাৰি। সেইটোৱে চাওক, আপোনালোকে বিৰোধীৰ যিটো কথা কৈছে, আন দলসমূহে কেতিয়াও নিৰ্বাচন ঘোষণা হোৱাৰ আগতে প্ৰাৰ্থিত্ব দিয়াৰ নজিৰে নাই। সাধাৰণতে কি হয়, নিৰ্বাচন ঘোষণা হোৱাৰ পিছতে প্ৰাৰ্থী ঘোষণা হয়। আমাৰ দলটো যিহেতু কাৰ্যকৰ্তামুখী দল বা কাৰ্যকৰ্তাক লৈ দলটো চলে, সেইকাৰণে আমি নিৰ্বাচনৰ ঘোষণালৈকে ৰৈ নাথাকোঁ। নিৰ্বাচন কোন মানে ঘোষণাৰ কি প্ৰয়োজন আছে, নিৰ্বাচন ঘোষণা হওকে বা নহওক, আমাৰ কাৰ্যকৰ্তাসকল সদায় প্ৰস্তুত, ইলেকশ্যনৰ কাৰণে প্ৰস্তুত, অন্যান্য ৰাজহুৱা কামৰ কাৰণে প্ৰস্তুত, ৰাষ্ট্ৰসেৱাৰ কাৰণে প্ৰস্তুত। গতিকে আমি আগতীয়াকৈ টিকট ডিক্লেয়াৰ কৰিছোঁ। বাকীবিলাকে ইলেকশ্যন ঘোষণা হ'লে ৰখিছে চাগে, ইলেকশ্যন ঘোষণা হ'ব, তেওঁলোকে প্ৰাৰ্থী ওলাব, তাৰ আগতে আমি ইতিমধ্যে আমি 11.5ৰ পৰা 12 পাম 13 পাম, তাৰপিছত আৰু তেওঁলোকৰ হাতত যি এখন দুখন থাকিব থাকিব, নাথাকিলে নাই। ডিব্ৰুগড়ক লৈ কথা একো নাই, ডিব্ৰুগড়ৰ যিসকল প্ৰাৰ্থী, এই 11.5খন আসনৰ প্ৰাৰ্থীবিলাকে এটা দৌৰি ফুৰিছে, ক'ৰবাত এই 250খন আসনত সোমাব পাৰি নেকি, কাৰণ এই 11.5খনত যে জিকিব নোৱাৰে সেইটো মোটামুটিকৈ অসমৰ ৰাইজে বুজাই দিছে। কাৰণ অসমৰ ৰাইজে যোৱা সময়ত যিধৰণে আমাৰ দল আৰু মিত্ৰ দলক মৰম কৰিছে, তাৰ পৰা বুজি পায় যে এই 11.5খন আসনত আৰু তেওঁলোকৰ কোনো সুবিধা নাই। এই 250খন আসনৰ কাৰণে বিৰোধী দলবিলাকৰ যিবিলাক প্ৰাৰ্থীসকলে দৌৰি ফুৰিছে। এতিয়া ডিব্ৰুগড়ৰ প্ৰাৰ্থীজনে আগতে 2 বাৰ হাৰিছে, এতিয়া আৰু 3য়বাৰ হাৰি হেট্ৰিক কৰাতকৈ অলপ ক'ৰবাত দৌৰি কিবা ক'ৰবাত জিকা আসন এখন পায় নেকি চেষ্টা চলাইছে, তাক বেয়া পাব লগা নাই, এতিয়া শুভেচ্ছা দিয়ক। ইমান কম বয়সত 2বাৰকৈ হাৰিলে, 3বাৰ হাৰাৰ যাতে নাম নলয় তাৰ কাৰণে শুভেচ্ছা দিয়ক।